Hi, good morning, Ahila. Hello. Ahila. Hal. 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 Namaskar bondhokol video rati mane tia mo koisu aru khobor kati bhale saka apnalokor hokolbe etia ulaisu bihu program sabole bihu mane gayak ahibo montumoni montumoni ta kunjana hai jano montumoni gaan hoise apnaloke moi montumoni e gaan tu ta gai je he jano ahibo boli humisu daasun tia bhalke gole gom bam kunahe amar ghor pora jabo laibo olok kai kilometer man hobo etia jao 9 man baji koise kan gay gula aji kali dege uthai ise to এটো গানা দেখে ওলাইছো ভাত পানী খাই বই তে রেডি হৈ আছো আৰু এজন যাব মোৰ লগত খালি ইতিয়া হিমান সিও নহয় যায় না যায় নহলে অকলে যামগে আপোনালোকে ভিডিওটো চাই থাকিব উত্তম তাত লগ পাই আছো আপোনালোকক চাব আপোনালোকে ভিডিওটো ইতিয়া হিমানি ৰেল ক্ৰসিংত মানে ফসি গলো এখন কৈছে ৰাজধানী পুৰা ফালি গৈছে বন্ধু অকল ইয়াত আহি গম পালো মানে মন্টুমনি নাহে মন্টুমনি আহিব বুলি কোনোবাই জানে মোক ইনেই ক'লে হিউ ভালকে চাগে গম পোৱা নাছিলে ইয়াত আহিছে গীতিমণি বৰগোহাঁই জাকৈ গানটো গাইছিলে জাকৈ খ্যাত চাই থাকিব আপোনালোকে ভাল মানে ধুনীয়া প্ৰগ্ৰেম কৰে গীতিমণি বৰগোহাঁই আগতো চাইছোঁ মানে বহুত সুন্দৰ প্ৰগ্ৰেম কৰে বাইদেউ হাই গীতিমণি আহিলা দেখিলে আপোনালোকে গীতিমণিক এতিয়া গাড়ীৰ পৰা নামি গৈছে বিহু মানে গীত পৰিৱেশন কৰিবৰ বাবে বলক তেতিয়াহ'লে আমিও অলপ গীত উপভোগ কৰোঁ Jadi, hal apa yang kita mulai buat? Hal-hal seperti balik ke bawah itu. Hal-hal seperti mana? Hal-hal seperti mana?